আমি লামদিন বলাই পাৰো কিমান গাড়ী নম্বৰ নহয় কিমানখিনি জব্দ কৰিছ নলকে কাটি গুটে গাড়ীখনকে লৈ আহিছো আমি পৰীক্ষা কৰিবলে আনিছো টিপি চালা নাছে অনুমানে কিমান টকাৰ আছে গুণ এটো 1 লাখৰ ওপৰ হ'ব মানে ঘটনা সংঘটত কাৰোবাক নাই মানে আমি চালকক পাইছো চালকে চালকৰ জবানবন্দী মতে এইখন বৈধ চালান আছে বুলি আমি পাইছোঁ আমি চালানখন বৈধ হয়নে নহয় বিভাগীয়ভাৱে পৰীক্ষা কৰি লেখালেখি কৰিম আৰু টিপিৰ লগত মালৰ মানে সাদৃশ্য আছেনে নাই বৈসাদৃশ্য আছে নেকি বিসংগতি আছে নেকি আমি এইখিনি পৰীক্ষা কৰিবৰ কাৰণে লৈ আহিছোঁ সেইখিনি পৰীক্ষা হ'লে হয়তো আমাৰ উদ্ধতন কৰ্তৃপক্ষই বিভাগীয়ভাৱে যাব দিব পাৰে মানে আপোনালোকে পৰীক্ষা নিৰীক্ষাৰ অন্ততে গম পাব হয় আৰু টিপি মতে কিমানখিনি আছে তেতিয়াহে হয় হয় এতিয়া আমাৰ জোকমাকেবিলাক মানে গণনা চলি আছে গণনা চলাৰ অন্তত আমি ইয়াৰ ওপৰত কিন্তু লামডিঙৰ পৰা জব্দ কৰিছোঁ অঁ লামডিঙৰ বৰলাংফাৰ বৰলাংফাৰ কাৰ্বি আলঙৰ ফালৰ পৰা আহিছিলে আৰু গাড়ীখন হৈছে A01 BB 3059